নমস্কাৰ মই ৰুবি স্বাগত জনাইছো মোৰ চেনেললৈ আশা কৰো আপোনালোক সকলো ভালেই আছে আজিৰ ভিডিঅটোত মই আপোনালোকক মিলিবাগ নামৰ পোকবিধ হলে কি ঔষধ ব্যৱহাৰ কৰিব পাৰি তাৰ ওপৰতে কম যিসকল লোক অলপ হ'লেও খেতি বাতিৰ লগত জড়িত বা যাৰ ঘৰত অলপ হ'লেও ফুল আছে তেওঁলোক সকলোৱে হয়তো এই পোকবিধৰ বিষয়ে জানে এই পোকবিধ ফুলগছৰ উপৰিও শাক পাচলি গছতো হোৱা দেখা যায় ফুলগছৰ ভিতৰত জবা ফুলত খুব বেছিকৈ হয় আৰু লগতে জলকীয়া বিলাহী বেঙেনা আদি গছবিলাকতো হোৱা দেখা যায় এই পোকবিধৰ ওপৰত বগা চামনি এটা পৰি থাকে বাবে ইয়াক বহুতে ভেঁকুৰ বুলিও ভাবে কিন্তু ই ভেঁকুৰ নহয় ই পোকহে এই পোকবিধে গছজোপা বাঢ়িবৰ বাবে যিটো নিউট্ৰিশ্যনৰ প্ৰয়োজন হয় সেই নিউট্ৰিশ্যনটো শুহি খাই থাকে আৰু গছজোপাৰ নিউট্ৰিশ্যন পোকবোৰে খাই দিয়াৰ বাবে ইয়াৰ পাতবোৰ লাহে লাহে সৰি যায় আৰু গছজোপা এনেদৰে শুকাই মোজোৰা পৰি মৰিবলৈ ধৰে এই মিলিবাগ পোকবিধ যেতিয়া গছত হয় তেতিয়া পৰুৱাও অহা দেখা যায় সেইবাবে বহুতে ভাবে পৰুৱাই এই পোকবিধ আনে নেকি কিন্তু আচলতে কথাটো সেইটো নহয় এই মিলিবাগ পোকবিধে এটা ৰস এৰি দিয়ে আৰু সেই ৰসটো খাবৰ বাবেহে ইয়াত পৰুৱা হয় এই পোকবিধ মাৰিবৰ বাবে আমি ঘৰতে বহু ধৰণৰ ঔষধ বনাই ব্যৱহাৰ কৰিব পাৰোঁ কিন্তু সেই ঔষধবিলাকৰ ইমান কুইক ৰিজাল্ট নহয় আৰু লগতে ইয়াক বেছিদিনৰ বাবে ব্যৱহাৰ কৰি থাকিব লাগে আৰু আমাৰ বহুতৰে ইমান সময় নাই বা ইমান ধৈৰ্য নাই যে আমি একেটা কামতে লাগি থাকোঁ সেইবাবে মই ইয়াত কি ৰাসায়নিক ঔষধ ব্যৱহাৰ কৰোঁ সেইটো দেখাম ৰাসায়নিক ঔষধৰ ভিতৰতো বহু ধৰণৰ ঔষধ পোৱা যায় তাৰ বাবে আপোনালোকে সাৰ বিক্ৰী কৰা দোকান বা বীজ ভাণ্ডাৰ আদিত খবৰ কৰিলেই গম পাব মই ইয়াত এই টেফগৰ ইনচেক্টিচাইডটো ব্যৱহাৰ কৰোঁ এতিয়া ইয়াৰ আধা লিটাৰ পানীত 2 ml মিলাই ল'ব আৰু য'ত পোক হৈছে সেই অংশখিনিত ভালদৰে স্প্ৰে কৰিব লাগে ইয়াক সদায় আবেলি সময়ত স্প্ৰে কৰিব আৰু পিছদিনাখন ৰাতিপুৱা পানীৰে ধুই দিব আৰু এইদৰেই 1 বা 2 দিনৰ মূৰে মূৰে এসপ্তাহমান স্প্ৰে কৰি থাকিব যেতিয়ালৈকে পোকবোৰ মৰি নাযায় এইজোপাত চাওক এয়া 2-3 বাৰ ব্যৱহাৰ কৰাৰ পিছতেই পোকবিলাক নাইকিয়া হৈ গ'ল আৰু এই ডালটো শুকাই যাব ধৰিছিল ইয়াত এতিয়া পোকবিলাক নাইকিয়া হৈ গ'ল আৰু লগতে নতুন পোখা আহিছে আৰু এয়া হৈছে 10 দিনৰ পিছত এইটো ডালত চাওক এটাও পোক নাই আৰু আটাইতকৈ ভাল কথাটো হৈছে এই ডালটোত নতুন পাত আহিলে নতুন পোখা আহিলে আৰু গছজোপা আকৌ আগৰ দৰে সজীৱ হৈ গ'ল আৰু বাকী গছবিলাকতো একেই ইয়াত পোকবিলাক নাইকিয়া হৈ গৈছে আৰু নতুনকৈ কলি আহিছে আকৌ নতুনকৈ ফুল ফুলিছে এজোপা মোৰ এজোপা প্ৰিয় ফুল হালধীয়া ফুলজোপা আজিলৈ এই ভিডিঅ'টো ইমানতে সামৰিছোঁ ভিডিঅ'টো কেনেকুৱা লাগিল জনাব যদি ভাল লাগিল লাইক কৰিব লগতে এটা কমেণ্ট কৰিব আৰু যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ